Hello everyone, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰলৈ কি ৰেচিপি লৈ আহিছো দেখি গম পাইছে সকলোৰে প্ৰিয় নাৰিকলৰ লাৰু ৰেচিপি বহুতে টেস্টি লাগে নহয়নে বাৰু এই ৰেচিপিবিধ মই অলপ বেলেগ ধৰণে বনাইছো কেনেকৈ বনাইছো আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চালে গম পাব তেতিয়া হলে বলক দেৰি নকৰি ভিডিঅ'টো মাজলৈ আগবাঢ়ো নাৰিকলৰ লাৰুবিধ বনাবলৈ মই ইয়া দুটা নাৰিকল লৈছো আৰু নাৰিকলখিনি ভালদৰে কাটি যিখিনি কোলা অংশ থাকে সেইখিনি কাটি কৰি লৈ ধুনীয়াকৈ ধুই কৰি সৰু সৰুকৈ এইখিনি কাটি ললো আৰু এইখিনি মই মিক্সিত পিচিম আপোনালোকে যদি মিক্সিত নিপিছে তেতিয়া হলে ৰুকনিৰ সহায়ত ৰুকি ল'ব পাৰে কিন্তু মিক্সিত পিচিলে একেবাৰে সহজ হৈ পৰে কামটো আৰু সোনকালেও হয় এয়া মই মিক্সিত ধুনীয়াকৈ পিচি ল'ম আৰু মিহি হয় মিক্সিত পিচিলে আপোনালোকে পাৰিলে মিক্সিতে পিচিব নাৰিকলখিনি ইয়া পিছা হৈ গৈছে এতিয়া এটা পাত্ৰত মই এইখিনি উলিয়াই ললো আৰু এতিয়া মই ইয়াত এড কৰিম চেনি আৰু চেনি মই ইয়া চাহ খোৱা কাপেৰে ইয়া 1 কাপ দিছো মই চেনি টোটেল 2 কাপ ইয়াত ইউজ কৰিম কাৰণ মই দুটা নাৰিকল ব্যৱহাৰ কৰিছো আৰু দুটা নাৰিকল মানে এটা নাৰিকলত আপুনি 1 কাপ কে চেনি ব্যৱহাৰ কৰিব আৰু যেহেতু মই দুটা দিছো সেইবাবে মই 2 কাপ চেনি লৈছো আৰু ইয়া চেনিখিনি দি মই চামুচৰ সহায় এইদৰে লৰাই দিছো এইখিনি অলপ সময় আপোনালোকে মেৰিনেট কৰি ৰাখিব পাৰে কিন্তু মই আজি এইখিনি মেৰিনেট কৰি ৰাখিম কিন্তু তাৰ আগতে কিবা এটা কৰিম কি কৰিম জানেনে এইখিনি মই আকৌ মিক্সিত পিচি লম কাৰণ এইখিনি মিক্সিত যদি পিচি লওঁ কি হয় চাওক কিমান গুড়া হৈ গৈছে দেখিছেনে মিক্সিত এইদৰে মই পিচি ললো নাৰিকলখিনি আৰু একদম ধুনীয়া স্মুথ হৈ যায় আৰু এইদৰে যদি বনাই নাৰিকলৰ লাৰুটো সঁচাকৈ বহুতেই ধুনীয়া হয় এইটোৱে মোৰ ফাৰ্ষ্ট টিপটো আৰু আপোনালোকে ফলো কৰিব পাৰে যদি কাৰণ আমিতো চেনিখিনি মিহলাই মেৰিনেট কৰি ৰাখি দিওঁ কিন্তু মই এইখিনি আকৌ পিচি ললো মিক্সিত আৰু এইখিনি মই ৰাখি দিম 2 ঘণ্টাৰ বাবে আধা ঘণ্টা বা 1 ঘণ্টা 2 ঘণ্টা ৰাখিলেই হয় কাৰণ চেনিখিনি মই পিচি দিছো যিহেতু এতিয়া মই এটা কেৰাহী লৈছো আৰু কেৰাহীটো দেখিছেনে এইদৰে বগা হ'ব লাগিব আপোনালোকে যদি আগতে হালধি ব্যৱহাৰ কৰা কেৰাহী লয় তেতিয়া হলে ভালদৰে সাফা কৰি ল'ব অকমান ভিনেগাৰ আৰু খোৱা চৌডা দিলে হালধি যেটো কালাৰ থাকে কেৰাহীত হেতু নাইকিয়া হৈ পৰে আৰু তেনেদৰে বনাব পাৰে কিন্তু আপোনালোকে হালধি ব্যৱহাৰ কৰা কেৰাহীখন নলৈ বেলেগ যদি ইউজ কৰে নকৰা হালধি মানে ইউজ নকৰা কেৰাহী আছে সেইখন ল'ব আৰু এতিয়া মই দেখিছেনে কেৰাহীত মই নাৰিকলৰ যিখিনি মেৰিনেট কৰি ৰাখিছিলো নাৰিকলখিনি সেইখিনি দি দিছো আৰু মই গেছটো কিন্তু এতিয়ালৈকে অন কৰা নাই দে এতিয়াহে মই গেছ অন কৰিছো এয়া গেছটো অন পিছত কৰিব প্ৰথমতে নাৰিকলখিনি দি ল'ব যদি গেছটো অন কৰি লয় তেতিয়া হলে কেৰাহীখন গৰম হৈ থাকে আৰু নাৰিকলখিনি দিয়াৰ লগে লগে ৰঙচুৱা হৈ আহে আৰু একদম কালাৰটো বেয়া হৈ যায় সেইবাবে নাৰিকলখিনি দিয়াৰ পিছতহে আপোনালোকে গেছটো অন কৰিব হেতু এটা টিপছ আৰু টিপছটো ফলো কৰি যাব আপোনালোকে তেতিয়াহে বগা নাৰিকলৰ লাৰুটো হয়গে আৰু এইদৰে লৰাই থাকিব গেছটো একদম কমাই ৰাখিব আপোনালোকে জলদি কৰিলে নহব কাৰণ এটো একদম লাহে লাহে কৰা কাম আৰু এইদৰে লৰাই থাকিব হাতাখন অলপো ৰখাই নথব কাৰণ ৰখাই থলে লাগি ধৰিব পাৰে আৰু ৰঙচুৱা হৈ পৰিব এইদৰে লৰাই থাকিব লাগে আৰু হাতাখনে এইদৰে হেচি দিব যিহেতু গুটা বান্ধি থাকিব পাৰে কিন্তু গুটাটো মই মিক্সিত পিচিয়ে দিছো সেইবাবে চেনিটো কিন্তু কিছুমানে নাৰিকলৰ লাৰু বনালে গুটা হৈ থাকে এইদৰে হেচি দিলে গুটাখিনি ভাগি যায় আৰু এয়া দেখিছেনে 10 মিনিট মান মই এইদৰে ভাজিলো ভজাৰ পিছত এয়া যেটো পানী চেনি পানীটো নাইকিয়া হৈ আহিছে আৰু এইদৰে মই ভাজি আছো আৰু এইদৰে লৰাই আপোনালোকে 25-30 মিনিট মান সময় ভাজি থাকিব লাগে আৰু একেবাৰে দেখিছেনে হাতাৰ পৰা যেতিয়া এৰা খাই নেযায় তেতিয়াই গম পোৱা যায় যে আমাৰ নাৰিকলৰ লাৰুখিনি বনোৱা হৈ যে গৈছে মানে আমি এটা নাৰিকলৰ লাৰুখিনি মুঠিব পাৰিম আৰু একন সময়তে গেছৰ ফ্লেমটো আপোনালোকে অফ কৰি দিব পাৰে আৰু একন সময়ত আপোনালোকে যদি বিচাৰে তেতিয়া হলে ইলাইচিটো ব্যৱহাৰ কৰিব পাৰে মই ইলাইচি দিয়া নাই আৰু এয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলো আৰু বেলেগ এখন পাত্ৰত মই এয়া উলিয়াই লৈছো কাৰণ গৰম হৈ আছে যেহেতু হাতে মুঠিবলৈ মানে দিগদাৰ হয় কেৰাহীখনত ৰাখি আৰু এয়া মই উলিয়াই ললো আৰু এটা আপোনালোকে এখিনি মুঠিব পাৰে কিন্তু মই আজি এখিনি এতিয়াই নুমুঠো ইয়াত মই কিবা এটা এড কৰিম আৰু কি এড কৰিম জানেনে অলপ বেলেগ ধৰণে বনাব গৈ আছো আপোনালোকক কৈ আছো এয়া মই এড কৰিছো পাউডাৰ গাখীৰ 3 চামুচ আপোনালোকে পাউডাৰ গাখীৰ দি যদি নাৰিকলৰ লাৰু বনাই অলপ সোৱাদটো বেলেগ হয় আৰু মই আজি এইদৰে পাউডাৰ গাখীৰ দি নাৰিকলৰ লাৰু বনাই আপোনালোকক দেখুৱালো এইটো এটা টিপছ মই কৈ আছিলো ন বেলেগকৈ অলপ বনাইছো আৰু এইদৰে চামুচৰ সহায় এইদৰে লৰাই লৈছো আৰু এতিয়া মই হাতে ব্যৱহাৰ কৰিম কাৰণ হাতে কামটো কৰিলে বেছি ভাল লাগে হাতে মুঠিব লাগিব আৰু ইয়া হাতে ভালদৰে মই মিহলাই ললো আৰু এতিয়া হাতৰ মুঠিত জানে কেনেকৈ লাৰু গোল কৰে হাতত লৈ ল'ব হাতৰ তলুৱাত অলপ লৈ লাহে লাহে গোল কৰি গৈ থাকিব এইদৰে হাতৰ আঙুলি কিটা মাজত ৰাখি লাহে লাহে গোল কৰিব
আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে যদি ভাল পাইছে আৰু এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱ মিতিৰ কুটুম সকলোকে শ্বেয়াৰ কৰি দিব যিসকলে নাজানে সেই সকলৰ বাবে উপকাৰ হ'ব আৰু লাইক কমেন্ট কৰিব আৰু মই এয়া বনাই হৈ গৈছে নাৰিকলৰ লাৰু কেনেকৈ মই বগা নাৰিকলৰ লাৰুখিনি বনালোঁ আপোনালোকক টিপছকেইটা দিছোঁ আপোনালোকে টিপছকেইটা ফ'ল' কৰিব আপোনালোকৰ নাৰিকলৰ লাৰু বগা হ'ব বহুতেই বনাব জানে কিন্তু কিছুমানৰ নাৰিকলৰ লাৰুবোৰ অলপ ৰঙচুৱা হয় কিন্তু এই টিপছকেইটা ফ'ল' কৰিলে আপোনালোকৰ নিশ্চয় বগা নাৰিকলৰ লাৰু হ'ব এইবাৰ বিহুত তেতিয়াহ'লে সকলোকে নাৰিকলৰ লাৰু বনাই খুৱাওক বগা বগা তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই